এইটো ফুটো মোৰ ল'ৰাও মৰে যাৱ চৌব্বিশ বৰ্ষৰ আৰম্ভণিতে তিনি জানুৱাৰী তাৰিখে খুব কাহিলি পুৱাই দেৰগাঁৱত বচা বৰুৱা গাঁৱৰ কেইবাগৰাকীও লোক নিহত হ'ল এক মটৰ দুৰ্ঘটনাত, অত্যন্ত দুৰ্ভাগ্যজনক। এতিয়া আজি গাঁৱৰ ৰাইজ, বিভিন্ন দল সংগঠন সকলো লগ খাই আজি ইয়াত ৰাজহুৱাভাৱে শ্ৰদ্ধাঞ্জলিৰ ব্যৱস্থা কৰিছে। পৰিয়ালৰ লোকসকলো আহিছে, যিটো সময়ত সমগ্ৰ অসমৰ ৰাইজে বিহুৰ উৰুকাৰ কাৰণে প্ৰস্তুতি চলাইছে। কালি যিহেতু উৰুকা, তেনে সময়ত আজি এটা মৰ্মান্তিক দৃশ্য এই গাঁওখনত, নিমাওমাও এক পৰিৱেশ। আমি সকলোৱে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যাতে তেওঁলোকৰ বিদেহ আত্মাই চিৰ শান্তি লাভ কৰে। আৰু কেইবাগৰাকীও এতিয়াও চিকিৎসাধীন হৈ আছে। চিকিৎসাৰ ক্ষেত্ৰত আমাৰ চৰকাৰে, স্বাস্থ্য বিভাগে যিমান পাৰে ছাপোৰ্ট দিছে। আপোনালোকে জানে যে মাননীয় মুখ্যমন্ত্ৰীয়ে নিজে ঘটনাটোত দুখ প্ৰকাশ কৰিছে আৰু অনুসন্ধানৰ ব্যৱস্থা কৰিছে, এনেকুৱা ঘটনা যাতে পুনৰাবৃত্তি নহয়। কাৰণ নতুন বছৰত দেখা পোৱা যায় যে পহিলা জানুৱাৰীত বা সেইকেইটা দিনত পিকনিক বা ৰাস্তাই পদূলিয়ে বহুতবোৰ ঘটনা হয়, যথেষ্টখিনি কমিছে। কিন্তু তৎসত্ত্বেও এতিয়াও বিভিন্ন ঠাইত এনেধৰণৰ ঘটনা পৰিঘটনা হৈ আছে। তো আমি বিশেষ আৰু আজিৰ দিনটোত কি ক'ম, পৰিয়ালৰ যিসকল লোক, আত্মীয় স্বজন, তেওঁলোকলৈ গভীৰ হ'ব বেদনা, আত্মাৰ সদগতিৰ কাৰণে কামনা কৰিছোঁ। আৰু পৰিয়ালবৰ্গই যাতে এই দুখ সহিব পৰাকৈ তেওঁলোকক ভগৱানে শক্তি দিয়ে তাৰে কামনা কৰিছোঁ। আৰু অসমবাসী ৰাইজে প্ৰাৰ্থনা কৰিব তেওঁলোকে যে পৰিয়ালসমূহে যাতে এই দুখ সহিব পাৰে আৰু জীৱনত আগুৱাই যাব পাৰে। ইয়াৰ সমান্তৰালভাৱে আমি প্ৰথমৰ পৰাই এটা কথা কৈ আছিলোঁ, যদিও কোৱা হৈছে যে কুঁৱলী আৰু চালকৰে মদ খোৱাৰ কাৰণে দুৰ্ঘটনা সংঘটিত হৈছিলে, কিন্তু ইয়াৰ আমি প্ৰমাণ সহকাৰে ইতিমধ্যে দেৰগাঁও থানাত এজাহাৰ দাখিল কৰিছোঁ আৰু আমি তাৰ সাক্ষ্য প্ৰমাণ CCTV ফুটেজ সকলো দিছোঁ যে গাড়ীখন যদিও মদ খোৱা চালকে চলাইছিল বা যদিও কুঁৱলী আছিল, কিন্তু বচা ভৰ লোৱাৰ পৰা নিজৰ দিশত সঠিকভাৱে গৈ দেৰগাঁও পাইছিলগৈ। কিন্তু বিপৰীত দিশৰ পৰা অহা ৰং ছাইডত এখন অবৈধ কয়লাবাহী ট্ৰাকে মুখামুখিকৈ খুন্দিওৱাৰ কাৰণে ঘটনা সংঘটিত হৈছিল। গতিকে কয়লা গাড়ীখন কেনেকৈ আহিছিল, তাত পুলিচে কিয় টকা খাই কয়লা গাড়ী চলিবলৈ দিয়ে, বা চৰকাৰৰ ইয়াত ভূমিকা কিয় নীৰৱ, গোটেই কথা বতৰাখিনি আমি ইতিমধ্যে সাক্ষ্য প্ৰমাণ সহকাৰে দাঙি ধৰিছোঁ। গতিকে আমি ভাবোঁ, গতিকে এইটো এটা সাধাৰণ ঘটনা নহয়, এইটো এটা হত্যাকাণ্ড। গতিকে এই গোটেই কয়লা বিষয়ত এটা বিহিত ব্যৱস্থা চৰকাৰে ল'ব লাগে আৰু অবৈধ কয়লা যিবিলাক সৰবৰাহকাৰী ব্যক্তি, মাফিয়া জমিৰ আলী, তেখেতৰ নাম মেনশ্যন কৰি আমি থানাত এজাহাৰ দিছোঁ। আৰু সমান্তৰালভাৱে আপোনালোকে জানে যে দুৰ্ঘটনা হোৱা ঠাইত ডাইভাৰ্চন ফলক নাছিল আৰু RIPL ৰাজেন্দ্ৰ ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰাইভেট লিমিটেড আৰু গণপতি কনষ্ট্ৰাকশ্যন এই দুটা কোম্পানীৰ গাফিলতি আৰু NHIDCL
এই তিনিওটা প্ৰতিষ্ঠানৰ নাম আৰু তেওঁলোকৰ অভিযন্তাৰ সকলোৰে নাম মেনশ্যন কৰি আমি এজাহাৰ দাখিল কৰিছোঁ। গতিকে আমি ভাবোঁ যে চৰকাৰে আচলতে কুঁৱলী বা চালকৰ কথাবিলাক আলোচনা কৰাৰ সমান্তৰালভাৱে যাতে কয়লা মাফিয়াকো জবাবদিহি কৰে, গ্ৰেপ্তাৰ কৰে, আৰু যিসকল পথ নিৰ্মাণকাৰী সংস্থাৰ বিষয়ববীয়া গাফিলতিৰ কাৰণে ঘটনা সংঘটিত হৈছিলে তেখেতলোকক গ্ৰেপ্তাৰ কৰি শাস্তি প্ৰদান কৰিলেহে আচলতে এই বাৰগৰাকী লোকৰ আত্মাই শান্তি লাভ কৰিব। আৰু আমি চৰকাৰক দাবী জনাইছোঁ, ইয়াতে আমাৰ সন্মানীয় অতুল বৰা ডাঙৰীয়া আছে আৰু গোলাঘাটৰে কেবিনেট মন্ত্ৰী অজন্তানেক ডাঙৰীয়ানী আছে, দুয়োগৰাকী এটা সবল পদক্ষেপ ল'ব লাগে, কাৰণ ইয়াতে থকা বেছিভাগ পৰিয়ালৰ মূল উপাৰ্জনকাৰী ব্যক্তিগৰাকী ইতিমধ্যে মৃত্যুমুখত পৰিছে বা বহুকেইগৰাকী ব্যক্তি দুয়োখন ভৰি হেৰুৱাই চিৰদিনৰ কাৰণে বিকলাংগ হৈছে। গতিকে তেওঁলোকৰ পৰিয়ালক একোটাকৈ চৰকাৰী চাকৰি প্ৰদান কৰক, এই ক্ষেত্ৰত অতুল বৰা ডাঙৰীয়া অজন্তানেক ডাঙৰীয়াই শক্তিশালী পদক্ষেপ লওক। আমি ইয়াতে তেওঁলোক উপস্থিত আছে আজি অতুল বৰা ডাঙৰীয়া, আমি তেখেতলোকক অনুৰোধ জনাইছোঁ আৰু শ্ৰদ্ধাঞ্জলিৰ অনুষ্ঠানৰ পৰা আমি ইয়াৰ দাবীও জনাইছোঁ যে প্ৰতিটো পৰিয়ালক একোটাকৈ চৰকাৰী চাকৰি ব্যৱস্থা কৰক আৰু মৃত পৰিয়ালসমূহক অন্ততঃ পক্ষে 1 কোটিকৈ আৰু গুৰুতৰভাৱে আহত পৰিয়ালসমূহক 50 লাখকৈ ক্ষতিপূৰণৰ ব্যৱস্থা কৰক। মোৰ ল'ৰাটো আনি দিয়া চোন অ, মই একো ক'ব নোৱাৰো ঈশ্বৰ, কি ক'ম এতিয়া ছোৱালীকেইজনী আৰু সুখে শান্তিৰে ঘৰলৈ ঘূৰি আহক, চাবা আহত আৰু নাতি দুটা মই ক'বলৈ ভাষাই নাই মোৰ ঐ অ পুতু কল গলি এইটোৱে মোৰ ল'ৰা ঐ। হয়, যি সময়ত সমগ্ৰ ৰাজ্য ভোগালী কাতাৰত ব্যস্ত হৈ আছে ঠিক সেই সময়তে বচা বৰুলত মৰালী সদৃশ এক স্তব্ধতা বিৰাজ কৰিছে। মই সামগ্ৰিক দৃশ্য নিজতি নকম নিজৰ দৰ্শকলোক দেখুৱাম আৰু আজি ৰাজহুৱাভাৱে শ্ৰদ্ধাঞ্জলি অনুষ্ঠান অনুষ্ঠিত কৰিছে বৰুলবাসীয়ে। মই সামগ্ৰিক দৃশ্য নিজতি নকম নিজৰ দৰ্শকক দেখুৱাইছোঁ এনেদৰে এনেদৰে তেওঁলোকে 11 জন যিসকল মৃত দুৰ্ঘটনাত মৃত ব্যক্তি আছিল তেওঁলোকক সমজুৱাভাৱে তেওঁলোকে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে আৰু সেই সময়তে স্থানীয় শিক্ষাৰ্থীসকল আছে তেওঁলোকে অনুষ্ঠানত আহিছে। সেই সময়ত পোনে পোনে মন্তব্য ল'ম, আজি তোমালোকৰ লগত শুভাংক আছিলে, আজি আহিছা, আজি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিবলৈ শুভাংকৰো তোমালোকে একেলগে খেলা ধূলা কৰিছিলা বা কৰিছিলা, কি ক'ব? সি বহুত ভাল আছিল, তাক মই 6ৰ পৰা লগ পাইছিলোঁ আৰু সি খেলা ধূলাত বহুতে পাৰ্গত আছিল আৰু সি সকলোকে মানে ভালদৰে সকলোৰে লগত ভালদৰে ব্যৱহাৰ কৰিছিল আৰু মই মোক বুলিয়ে নহয় যোনে যায় সকলোকে মাতে হ'লে। আজি তোমালোকে এইটো পৰিৱেশত আহিছা, তাক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিবলৈ কেনেকুৱা অনুভৱ, কেনেকুৱা হৈছে? বহুত দুখ লাগিছে, আমাতছে আমাতকৈ সৰু মানে কি ক'ম তাৰ কথা, ই তাৰ কথা ক'বলৈকে বহুত দুখ লাগে। তেওঁ যথেষ্ট মানে খেলাত আৰু আপোনাৰ পঢ়াত যথেষ্ট পাৰ্গত আছিলে। হয়, সি বহুত পাৰ্গত আছিল, এইবাৰ খেল ধেমালিত মানে 12টামান পুৰস্কাৰ লাভ কৰিছিল প্ৰথম দ্বিতীয় তৃতীয় হিচাপে। বিভিন্নজন ব্যক্তি আছে, মই তেওঁলোকৰ মন্তব্য ল'ম আৰু এই শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত শিক্ষাৰ্থীসকল, শুভাংকৰৰ লগৰ আৰু স্কুলৰ প্ৰতিজন ব্যক্তি আহিছে, মই স্থানীয় ব্যক্তিসকল দল সংগঠন আছে তেওঁলোকৰ প্ৰতিক্ৰিয়া ল'ম। দাদা, আপোনালোকে ৰাজহুৱা যি শ্ৰদ্ধাঞ্জলি অনুষ্ঠান অনুষ্ঠিত কৰিছে এই মুহূৰ্তত হয় মানে ক'বলৈ আচলতে ভাষাই নাই, অতিকে বেদনাদায়ক কথা যে ভোগালীৰ আয়োজনৰ সময়ত এই গাঁওখনত বচা ভৰলোৱা গাঁৱত আচলতে আমি 11জন ব্যক্তিৰ যে আত্মাৰ সদগতিৰ কাৰণে সামূহিকভাৱে আমি ৰাইজ লগ লাগি ইয়াত ৰাজহুৱা শ্ৰদ্ধাঞ্জলি আৰু আচলতে ৰাজহুৱাভাৱে নাম আমি আয়োজন কৰিব লগা হৈছে। অত্যন্ত এটা দুখৰ বিষয় যে দেৰগাঁও বালিজনত আমাৰ বচা ভৰলুৱা গাঁৱৰ 11জন ব্যক্তিয়ে তেখেতৰ মৃত্যুক আঁকোৱালি ল'লে। আজি কেইটামান মুহূৰ্তৰ পাছতে আমাৰ ৰাজহুৱা শ্ৰদ্ধাঞ্জলি আয়োজন হ'ব, ইতিমধ্যে ছাত্ৰ ছাত্ৰীসকল আৰু ওচৰৰ গাঁৱৰ ৰাইজ আহি ইয়াত উপস্থিত হৈছে আৰু আমাৰ কৃষিমন্ত্ৰী অতুল বৰা ডাঙৰীয়াও কেইটামান মুহূৰ্তৰ পাছতে আহি ইয়াত উপস্থিত হ'ব, তেখেত উপস্থিত হোৱাৰ পিছতেই শ্ৰদ্ধাঞ্জলি অনুষ্ঠান। হয়, মন্ত্ৰী অতুল বৰাৰ কাৰণে প্ৰক্ষেতৰত হৈ আছে, অতুল বৰা ডাঙৰীয়া আহিব। মই সামগ্ৰিক দৃশ্য নিজতি নকম নিজৰ দৰ্শকক দেখুৱাম, ভৰলুৱা গাঁৱৰ 11জন ব্যক্তি যি দুৰ্ঘটনাত দেৰগাঁৱত পতিত হৈছিলে প্ৰতিজন ব্যক্তিৰ এনেদৰে ফটো ইয়াত ৰাখি থোৱা হৈছে। Oh,
এবাৰ মাত শুন মোক এবাৰ মাত মই খালো ও শুন এবাৰ মাত এইটো ফুটো মোৰ ল'ৰাও মোৰ মৰে যাৱ